গাইজ, মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল হ'ল আৰু দিনবোৰ ভালে ভালে যাওক, সেয়াই কামনা কৰিছোঁ। আৰু আজি মই অকণমান আমাৰ ৰাস্তালৈ ওলাই আহিছোঁ। ইমানেই গৰম আৰু ভিতৰত থাকিবলৈতো নোৱাৰি বাৰু। তাৰপিছতে মোৰো অকণমান মাথাটো অকণ বিষা বিষা টাইপৰ লাগি আছে এইটো কাৰণে। তো ব'লকচোন মোৰ ভিডিঅ'টো সম্পূৰ্ণ আপোনালোকে চাব, আশা থাকিল। আমাৰ সৰু সুৰা থান আৰু এতিয়া সন্ধিয়া লাগি আছে যিহেতু, এতিয়া চাকি বন্তি জ্বলাই ল'লোঁ, সকলো কৰি ল'লোঁ। তো এতিয়া ব'লকচোন কি কৰোঁ, চাই থাকিব। আমাৰ ঘৰত য'তে ত'তে চাকি জ্বলোৱা যায় আৰু যিহেতু আমাৰ আগফালেও চাকি জ্বলোৱা যায়। এয়া দেখিছেনে, এয়া বন্তি জ্বলি আছে আৰু আগফালে জ্বলা যায়, ভিতৰতো আছে বাহিৰতো আছে, সকলোতে আমি বন্তি জ্বলাই থৈ দিওঁ। কাৰণ আৰু যিহেতু মই ভগৱান বহুত ভাল লাগে পূজা কৰি, কিন্তু ভগৱানে অবিহনে আছেনো কি মানুহৰ জীৱনত, আমাক ভগৱানে চাই আছে প্ৰত্যেকটো পলত, উঠোঁতে বহোঁতে খাওঁতে শুওঁতে প্ৰত্যেকটো পলত আমাক ভগৱানে চাইছে। তেখেতকে আমি যে ধিয়াই সদায় ভালে ভালে থাকোঁ, আপোনালোকৰ লগত ভালে ভালে থাকোঁ, সেয়াই কামনা কৰিছোঁ। ব'লক ৰেচিপিটো দেখাওঁ, দেৰি নকৰোঁ, চাই থাকিব। গাইজ, মই আহি গ'লোঁ এতিয়া পাকঘৰলৈ আৰু আপোনালোকক আজি মই দেখাম, ভাবিছোঁ এটা ৰোল বনাই। তো ৰোল বনাম, ব'লকচোন মই কেনেকৈ বনাম ৰোলটো, তো চাই থাকিব। একেবাৰে চিম্পল ঘৰুৱা ৰোল আৰু যিহেতু হোটেলত তেনেকুৱা টাইপৰ বাৰু নহ'ব, কিন্তু মোৰ বনোৱাটো আপোনালোকে চাব আৰু ঘৰত ট্ৰাই কৰি আপোনালোকে খাব। লৈছোঁ ময়দা এই ৰোল বনাবৰ কাৰণে, এয়া লৈছোঁ ময়দা আৰু ময়দাখিনি মই ধুনীয়াকৈ কি কি কৰোঁ সকলো আপোনালোকক দেখাই থাকিম, তো চাব। আৰু এইফালে লৈছোঁ মই কবি এফাল, তিঁয়হ এটা আৰু বিলাহী এটা, পিঁয়াজ দুটা আৰু কণী তিনিটা লৈছোঁ। তো ব'লকচোন দেৰি নকৰি এইবোৰ কাটি কুটি লওঁ আৰু এয়াও ধুনীয়াকৈ মঠি লওঁ। তো কেনেকৈ মঠোঁ মই ৰোল বনাবলৈ, তো ব'লক চাই থাকিম। মই বা কুটি আছে কবিখিনি আৰু কবিখিনি বা কুটিবলৈ লগাইছোঁ আৰু এইফালে তিঁয়হটো কুটিব, এইফালে হ'ল বিলাহীটো। তো সকলো কাটি কুটি লওঁ আৰু এইফালে মই যিহেতু ময়দাখিনি মই থৈ দিছোঁ আৰু ময়দাখিনি মই মঠি লওঁ ধুনীয়াকৈ, আপোনালোকক সম্পূৰ্ণ দেখাম। তো চাই থাকিবচোন ভিডিঅ'টো, ৰোল ঘৰতে বনাই কেনেকৈ খাব পাৰি। আৰু ব'লক মই কৰি দিছোঁ পানী গৰম আৰু এইখিনি পানীখিনি পূৰা গৰম হ'বলৈ দিম যিহেতু মই ময়দাখিনি ফেটিবৰ কাৰণে। আৰু ইয়াতে অকণমান দি দিম নিমখ, নিমখ এতিয়াই যদি দি দিওঁ আৰু পাছলৈ দিব নালাগে। তো এতিয়া মই দি দিছোঁ নিমখখিনি আৰু উতলাই ল'ম। তো গাইজ, মই এতিয়া ঢালি দিম ইয়াতে ৰিফাইণ্ড তেল, জোখৰ ৰিফাইণ্ড তেল অলপ ঢালি দিব আৰু এনেকৈ মোহাৰি ল'ব ভালকৈ। এইফালে মই ধুনীয়াকৈ মোহাৰি লওঁ আৰু মোহাৰি কেনে অকণমান দেৰি থৈ দিওঁ। তো পানীখিনি সেইফালে গৰম হ'বলৈ দিছোঁ। তো দেখিছেনে, এয়া ধুনীয়াকৈ এনেকৈ মিলাই ল'ম আৰু অলপ দেৰি থৈ দিম। তাৰপৰা সেয়া মই যিহেতু পানীখিনি গৰমাই আছিলোঁ, হৈ গৈছে, এয়া একেবাৰে উতলাই লৈছোঁ গৰম পানীখিনি, একেবাৰে উতলা গৰম পানী। আৰু ইয়াতে মই ধুনীয়াকৈ এতিয়া মুঠি ল'ম, এতিয়া ঢালি লৈছোঁ চক, এনেকৈ ধুনীয়াকৈ মুঠি ল'ম। বহুত গৰম হৈছে, ধুনীয়াকৈ ইয়াৰ মই মুঠি ল'ম। গৰমত একেবাৰে গৰম বস্তু চুলেহে আৰু গৰম লাগে, খোৱা খাব হ'লেতো বনাবই লাগিব নহয় জানো। গৰম বাদ দিয়ক, গৰম অনুভৱ কৰিলেহে গৰম হয় আৰু গৰম অনুভৱ নকৰিলে একো গৰম নহয়। তো ধুনীয়াকৈ মই এতিয়া ময়দাখিনি মুঠি ল'ম, এনেকৈ যেনেকৈ আমি আটাম আৰু তেনেকৈ মঠি ল'ম। আৰু মোৰ অসুবিধা হৈছে কাৰণ মই এইখন হাতত দি মই ভালকৈ মঠি ল'ম, তো আপোনালোকক দেখাই আছোঁ। ব'লক, হৈ গৈছে মোৰ এয়া ময়দাটো মুঠা আৰু ইমানেই চফ হয়। আপোনালোকে যদি এনেকৈ গৰম পানী দি একেবাৰে মুঠে ৰুটি বনাই খালেও এনেকৈ গৰম পানী, অকল গৰম পানী দিয়ে মুঠিবচোন, উতলা গৰম পানী দি বহুত চফ হয় ৰুটিটো, খাবলৈও ভাল লাগে। আৰু মই ধুনীয়াকৈ এয়া মুঠি লৈছোঁ আৰু লাডু লাডু কৰি ল'ম, তো আপোনালোকে চাই থাকিব। তো গাইজ, মই এনেকৈ লাডু লাডু বনাই ল'লোঁ আৰু ব'লকচোন ডিমকেইটা ভাঙি লৈছোঁ, যিহেতু এনেকৈ ডিমকেইটা ভাঙি লৈছোঁ আৰু অকণমান নিমখ দি ইয়াত ফেটি থৈ দিম যিহেতু মোৰ আৰু বনাবলৈ সুবিধা হ'ব। তো এনেকৈ আপোনালোকে ফেটি ল'ব, অলপ নিমখ দি মই ফেটি এয়া ৰোল বনাবৰ কাৰণে। আৰু এয়া মই ৰুটিটো ধুনীয়াকৈ বেলি লৈছোঁ, চাই থাকিব মোৰ ৰোল বনোৱা, একেবাৰে ঘৰুৱা ৰোল,
বহুত টেষ্টি আৰু ল'ৰা ছোৱালী খাইও বহুত পুষ্টি পাব। এয়া মই বনাই আছোঁ। মই যিহেতু ৰুটি ভালকৈ বেলিবলৈ নাজানো, কিন্তু মই বেলি আছোঁ আৰু। ব্লগছত মই এনেকৈ বেলি কৰি লওঁ আৰু আপোনালোকে চাই থাকিব। এতিয়া কেৰাহী পাতি থ'লোঁ আৰু মই এতিয়া ৰোল বনাবৰ কাৰণে আৰু মই এতিয়া এয়া দেখিছে নহয় মই পাতি থ'লোঁ আৰু এনেকৈ মই বনাই যাম। ৰুটি লিখিয়াকৈ বেলি ল'লোঁ। একেবাৰে চিম্পল ঘৰুৱা ৰোল। এয়া দেখিছে নহয় ধুনীয়াকৈ মই এনেকৈ বনাই যাম। এনেকৈ শুকানে শুকানে গোটেইকেইটা বনাই যাম। দেখিছে নহয় একেবাৰে চফ হৈছে। এয়া মই নমাই ল'ম আৰু বাকীকেইটাও তেনেকৈ বনাই যাম। মই বনাই গৈ আছোঁ, এনেকৈ বনাই গৈ আছোঁ। অকণমান আন্ধাৰ হ'ব পাৰে, এনেকৈ গোটেইকেইটা মই যেনেকৈ আমি ৰুটি বনাওঁ তেনেকৈ মই বনাই গৈ এনেকৈ ৰাখি ল'ম। তো আপোনালোকক দেখুৱাই থাকিম। তো চাই এইফালে ৰোলকেইটা হৈছেগৈ আৰু এয়া ৰোলখিনি বনাবৰ কাৰণে মই ধুনীয়াকৈ এইকেইটা বনাই লৈছোঁ। আৰু একেবাৰে পাতলকৈ বেলিব, যিহঁতে একেবাৰে মানে পটককৈ সিজে আৰু ধুনীয়াও হয় দেখিবলৈ। আৰু এইফালে মই ধুনীয়াকৈ এইকেইটা যোগাৰ কৰি ল'লোঁ চাওকচোন। আৰু এইফালে হৈ আছে এয়া। এইফালে হৈ গ'ল মোৰ ৰোল যোগাৰ। আৰু এতিয়া নমাই ল'ম আৰু এতিয়া মই ডিমখিনি আমলেট কৰিম। ডিমখিনি আমলেট কৰিবৰ কাৰণে ইয়াতে ঢালি দিম মই অকণমান মিঠাতেল আৰু ভালকৈ গৰমাই লৈছোঁ। আৰু এইফালে লৈ ল'লোঁ মই ফেটি তিনিটা দিম যিহেতু, আৰু অকণ অকণকৈ ইয়াতে ঢালি দিম। অকণমান ঢালি দিম আৰু দিনকেইটা এনেকৈ আমলেট বনাই দিম। অকণমান ডাঙৰ হ'ল গাইজ, মই এতিয়া এয়া ডিমৰ ওপৰতে দি দিম এতিয়া এই ৰোলটো আৰু এনেকৈ সেকি দিম। ধুনীয়াকৈ লাগি যাব আৰু ইয়াত লুটিয়াই দিম। তো এনেকৈ মই গোটেইকেইটা বনাই ল'ম ৰোলকেইটা। আৰু এখন হাতে মোৰ অসুবিধা হৈছে কাৰণ বা থাকিলে ভিডিঅ'টো কৰি দিলে হয়, বা এইফালে অকণমান ওলাই গৈছে এতিয়া। ইলুটি জুলুটি কৰি ল'ম মই। দেখিছেনে এনেকৈ মই বনাই ল'ম আৰু আপোনালোকৰ ওচৰত লগ পাই আছোঁ। ৰোল বনাই আছোঁ আৰু ইয়াতে দিম মই তলতে। ইয়াতে মই দিম হেৰি কৰি দিছোঁ আৰু ব্লগচোন মই কেনেকৈ মেৰিয়াই ল'ম। তো ফুলখিনি ধুনীয়াকৈ ইয়াতে মই বনাই ল'লোঁ। এয়া চাওকচোন ধুনীয়াকৈ কিবা কৰি ল'লোঁ। আৰু এইফালে মই যিহেতু যোগাৰ কৰিছিলোঁ ৰোলখিনিৰ লগত, সেয়া হ'ল এইফালে তিঁয়হ কুটি ল'লোঁ, এইফালে হৈ গ'ল বিলাহী, আৰু এইফালে হৈ গ'ল পিঁয়াজ, এইফালে হ'ল বন্ধাকবি, আৰু এইফালে হৈ গ'ল আদা, আৰু এইফালে হৈ গ'ল সৰু সৰু এটা জলকীয়া কাটি দিছিলোঁ যিহেতু, আৰু আপোনালোকে জলকীয়া নিদোকলে নিদিব পাৰে। তো এতিয়া এয়া আদাখিনি, আদা মই আপোনালোকক নেদেখাইছিলোঁ, তো এতিয়া এয়া আদাখিনি মই এতিয়া কাটি ল'লোঁ। তো এয়া ব্লকচোন মই এতিয়া ধুনীয়াকৈ এয়া মিলাই ল'ম, সকলোখিনি মই ধুনীয়াকৈ মিলাই ল'ম।
চাই থাকিব আপোনালোকে, সকলো মিলাই ল'ম। আৰু আন্ধাৰ হ'ব পাৰে অকণমান ভিডিঅ'টো, তো তাৰ কাৰণে মই অকণমান ক্ষমা কৰিব আপোনালোকে, ৰ'বলকচোন। এতিয়া মই ইয়াতে দি দিম, এয়া হৈ গ'ল, কলা নিমখ দি দিম, যিহেতু কলা নিমখ ঢালি দিছোঁ কাৰণ কাৰেণ্ট গুচি গ'ল আৰু ভিডিঅ'টো বৰ কষ্টতে কৰা হৈছে। কলা নিমখ ঢালি দিছোঁ ইয়াতে, কলা নিমখ ঢালি দিলোঁ আৰু কি কি ঢালিম তো সকলো আপোনালোকক দেখাম। তো মই নিমখ ঢালি দিলোঁ আৰু আপোনালোকক দেখাবলৈ অকণমান মই পাহৰিলোঁ, তো এই পাহৰি থাকিলোঁ। আৰু এতিয়া মই দি দিম ইয়াতে চাট মছলা আৰু সেইখিনি মই ধুনীয়াকৈ সানি ল'ম। তো এনেকৈ মই সানি লৈছোঁ। তো ৰোলটো মই কেনেকৈ বনাওঁ তো বলকচোন চাই থাকিব আপোনালোকে। এইখিনি মই ধুনীয়াকৈ ফেটি মেলি বনাই ল'লোঁ, কলা নিমখ ঢালিলোঁ, নিমখ ঢালিলোঁ, চাট মছলা ঢালিলোঁ। তো আৰু ইয়াতে ঢালি এতিয়া অকণমান টমেট'ৰ চচ, তো বলকচোন চাই থাকিব। টমেট'ৰ চচটো মই মেৰিয়াওঁতে হেৰি কৰিম ৰোলটো বনাওঁতে, তো বলক চাই থাকিব। ৰোলটো মেৰিয়াবৰ কাৰণে লৈছোঁ এখন কাগজ, আৰু এতিয়া ইয়াতে মই যিহেতু হেৰি দি দিছিলোঁ আৰু ইয়াতে দি দিম মই ৰোলখিনি ফেটিব, যিহেতু মই হেৰি কৰি থৈছিলোঁ এয়া কবি চবিৰ পৰা ধৰি লওঁ এয়া, আৰু খাবলৈ বহুত টেষ্টি। আপোনালোকে এনেকৈ প্লিজ ট্ৰাই কৰি চাব। আৰু ইয়াতে দি দিম মই এতিয়া এনেকৈ এতিয়া মই ৰোলকেইটা বনাই যাম। তো খাবলৈ বহুত টেষ্টি হয়। কাগজখন অকণমান সৰু হ'ল, এনেকৈ এতিয়া মেৰিয়াই দিম। চাওক মোৰ ৰোল হৈ গৈছে এটা ৰেডি। এনেকৈ এতিয়া মই দি দিম, দেখিবলৈও ইমান ধুনীয়া আৰু খাবলৈ বহুত টেষ্টি হয়। এনেকৈ প্লিজ ট্ৰাই কৰি চাব আপোনালোকে। আৰু ইয়াতে দি দিম মই এয়া চচ, যিহেতু মই চচ দি দিছোঁ। আৰু এতিয়া ৰোল কৰি লওক, দেখিছেনে ৰোলকেইটা ধুনীয়াকৈ মই কৰি ল'ম, এনেকৈ কৰি ল'ম আৰু আপোনালোকক দেখাইছোঁ। তো বলক এনেকৈ আপোনালোকে ঘৰতে বনাই খাব পাৰিব, এনেকৈ ঘৰতে বনাই চাব আৰু এনেকৈ দি দিব, দেখিছেনে এয়া মই যেনেকৈ ঢালি দিছোঁ। আমাৰ ঘৰত ভিডিঅ' কৰা মানুহজনী একেবাৰে ভাল নহয় কাৰণ মই এতিয়া ভিডিঅ' কৰিলে এইফালে মোৰ বনাই দিব কোনে, তো এইকাৰণে মোৰ অলপ দিগদাৰ হৈছে, বাক দিলোঁ ভিডিঅ' কৰিবলৈ। তো এতিয়া মই এনেকৈ ৰোলটো কৰি ল'ম, এয়া দেখিছেনে একেবাৰে ঘৰুৱা ৰোল হয়। আৰু প্লিজ আপোনালোকে ট্ৰাই কৰি চাব ঘৰত, দেখিছেনে এয়া মই এনেকৈ বনাই লওঁ আৰু আপোনালোকক সকলো দেখাই আছোঁ। তো বনাই চাই দিব। তো গাইজ মই একেবাৰে ঘৰুৱা ৰোল এটা বনালোঁ আৰু আপোনালোকে এনেকৈ ঘৰতে বনাই খাব পাৰিব, আৰু যদি এনেকৈ ঘৰত বনাই খাব পাৰে ট্ৰাই কৰি চাব। আৰু মই তেনেকৈ বনাই খাওঁ আৰু মোক বহুত টেষ্টি লাগে, আৰু ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। তো বলকচোন চাওক মই টেষ্ট কৰি দেখাওঁ আপোনালোকক। তো গাইজ একেবাৰে নাহাঁহিব, আপোনালোকে একেবাৰে ঘৰুৱা ৰোল বনাইছোঁ এইটো, একেবাৰে ঘৰত একেবাৰে বনোৱা। তো এয়া মোৰ হৈ গৈছে ৰোল ৰেডি চাওক, আৰু অকণমান আন্ধাৰ আহিব পাৰে কাৰণ একেবাৰে আমাৰ লাইটৰ ভল্টেজ কমটি হৈ আছে। এতিয়া মই আৰু বা বহোঁ আৰু টেষ্ট কৰি আপোনালোকক দেখাওঁতে কেনেকুৱা হৈছে বলকচোন ক'ব। আৰু ৰোলকেইটা চাওক এনেকুৱা, এতিয়া আমি খাই আপোনালোকক দেখাম বলক। আমি মই আৰু বা খাব লৈছোঁ, এইফালে বা ৰোলটো খাব লৈছে, কৈ দিয়াচোন কেনেকুৱা হৈছে টেষ্টি। এইফালে মই লওঁ এটা, এইফালে মই লৈ লৈছোঁ খাবলৈ আৰু ৰোল। তো মই খাই মেলি ক'ম আপোনালোকক, খাবলৈ বহুত টেষ্টি হৈছে, খাবলৈ একদম চফ্ট হৈছে খাবলৈ আৰু বহুত টেষ্টি হৈছে। এনেকৈ আপোনালোকে ঘৰতে বনাই খাব পাৰে, একো ইমান টানো নহয় বনাবলৈ, একেবাৰে সহজ। তো বলক সেয়া বা খাই আছে, পুৰা আমি খাই বৈ লওঁ, এয়া খাই ভাল লাগিছে।
বহুত টেষ্টি লাগিছে মোক, তো খাই লৈছোঁ লওঁ, তাহলে আপোনালোকক লগ পাই আছোঁ, তো ব'লক গাইজ। মোক ৰোল খাই ইমানেই ভাল লাগিলে, আৰু প্লিজ আপোনালোকে ট্ৰাই কৰি চাব, আৰু মই ঘৰতে এনেকৈ মই ঘৰতে বনাই খাওঁ, আৰু যিহেতু মই একো বেলেগত চাই মেলি মই বনোৱা নাই, মই নিজৰ মতে বনাইছোঁ, ভাল হৈছে বেয়া হৈছে প্লিজ আপোনালোকে ট্ৰাই কৰি খালি চাব, আৰু বহুত টেষ্টি হয় খাবৰ কাৰণে। তো মোক আজি বহুত ভাল লাগিলে, মোক খাই লৈ আজি বহুত দিনৰ মূৰত খালোঁ বনাই মেলি, আজি মই খুব ভাল পাওঁ ৰোল বোলা বস্তুটো, প্লিজ আপোনালোকে ট্ৰাই কৰি চাব। আৰু ঘৰত যাতে আপোনালোকে সেই তেনেকৈ মই জলকীয়া এটা দিছিলোঁ, তো আপোনালোকে নিদি কেনেও এনেকৈ সৰু ল'ৰা ছোৱালীক বনাই কিনে খোৱাব ঘৰত, আৰু বহুত ভাল পাব। তো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব, আৰু প্লিজ। তো আজিলৈ আহোঁ তেনেহ'লে, বেছি ভিডিঅ'টো দীঘল নকৰোঁ, তো আজিলৈ আহোঁ, বাই বাই।